এওটা খবলৈ সক্ষম হ'ল জনপ্ৰিয় অভিনেতাজন। পিছে কোনজন অভিনেতা দেউতাক হ'বলৈ সক্ষম হ'ল? তেওঁ ল'ৰা সন্তান নে ছোৱালী সন্তানৰ দেউতাক হ'ল? সবিশেষ জনাম আপোনালোকক আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিলোঁ। আহক আজি ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ আগবাঢ়োঁ। হয়, দেউতাক হ'বলৈ সক্ষম হ'ল জনপ্ৰিয় অভিনেতাজন। পিতৃত্ব হোৱাৰ সুখ কি সেয়া কেৱল এজন পিতৃয়েহে বুজিব পাৰে। এই কথা তেখেতে সামাজিক মাধ্যম যোগেদি শ্বেয়াৰ কৰিছে। পিতৃ হ'ল বলিউডৰ জনপ্ৰিয় অভিনেতা বৰুণ ধাৱান। বন্ধু বান্ধৱীসকল, আপোনালোকে তেখেতৰ এই ভাল খবৰটো পাই বাৰু কেনেকুৱা পাইছে নিশ্চয় এটি কমেণ্ট কৰি জনাব। হয়, বলিউডৰ জনপ্ৰিয় অভিনেতাজন এগৰাকী মৰম লগা কন্যা সন্তানৰ দেউতাক হ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকে খবৰটো পাই কেনেকুৱা পালে নিশ্চয় এটি কমেণ্ট কৰি জনাব। যদিহে আপুনি জনপ্ৰিয় অভিনেতাজনৰ এগৰাকী অনুৰাগী হয় তেন্তে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।